पैन कार्ड कहीं भी नहीं मिल रहा, अब क्या होगा मेरा? नहीं, पैन कार्ड सच में खो गया। भैया पैन कार्ड खो गया है, नया अप्लाई हो जाएगा? पैन नंबर और जेरोक्स के बिना मुश्किल है। मतलब बिना पैन नंबर के कुछ भी नहीं हो सकता? बस एक बार मिल जाए पैन नंबर। आधार से पैन नंबर मिल सकता है? प्लीज प्लीज हो जा। मिल गया, मेरा पैन नंबर मिल गया। স্বাগতম জনাইছোঁ আপোনাক আমাৰ এনচাৰ আপলোডৰ আজিৰ এইটো ভিডিঅ'ত। ফ্ৰেণ্ডছ, আপোনাৰ পান কাৰ্ডখন হেৰাই গৈছে নেকি? যদি আপোনাৰ পান কাৰ্ডখন হেৰাই গৈছে, যদি আপোনাৰ ওচৰত জেৰক্স কপিও নাথাকে, পান কাৰ্ড নাম্বাৰ যদি আপুনি নাজানে, তেনে ক্ষেত্ৰত আপুনি আপোনাৰ পুৰণা পান কাৰ্ড এখন ৰিপ্ৰিণ্ট কৰিব নোৱাৰিব। আৰু যদি আপুনি নতুন পান কাৰ্ড এপ্লাই কৰিব বিচাৰে, তেতিয়াহ'লে আপোনাৰ অলৰেডি পান কাৰ্ড আছে বুলি ক'ব। মুঠতে আপুনি নতুন পান কাৰ্ড এপ্লাই কৰিব নোৱাৰিব আৰু পুৰণা পান কাৰ্ড আপুনি ৰিপ্ৰিণ্টো কৰিব নোৱাৰিব। তেনে ক্ষেত্ৰত আপুনি চিন্তা নকৰিব। আজিৰ এইটো ভিডিঅ'ত মই আপোনাক দেখুৱাই দিম আপুনি কেৱল আপোনাৰ আধাৰ কাৰ্ড নাম্বাৰ এণ্টাৰ কৰি আপোনাৰ হেৰাই যোৱা পান কাৰ্ডখন কেনেকৈ উলিয়াব পাৰিব। আৰু আপোনাৰ পান কাৰ্ড নাম্বাৰটো আপুনি লাভ কৰাৰ পাছত আপুনি নতুন পান কাৰ্ড আপুনি সেম পান নাম্বাৰত ৰিপ্ৰিণ্ট কৰিব পাৰিব। 7-8 দিনৰ ভিতৰত আপুনি পোষ্ট অফিচত নতুন পান কাৰ্ড লাভ কৰিব সেম পান নাম্বাৰত, আৰু 3-4 ঘণ্টাৰ ভিতৰত আপুনি ইমেইলত আপোনাৰ পান কাৰ্ডখন লাভ কৰিব। তো ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব, মই আপোনাক ষ্টেপ বাই ষ্টেপ দেখুৱাই দি আছোঁ। আপুনি কেৱল আধাৰ কাৰ্ড নাম্বাৰটোৰে আপুনি হেৰাই যোৱা পান কাৰ্ড নাম্বাৰ আপুনি কেনেকৈ উলিয়াব। তো ফ্ৰেণ্ডছ, আপুনি ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দিয়া লিংকত ক্লিক কৰিব, নতুবা আপোনাৰ মোবাইলৰ ক্ৰোম ব্ৰাউজাৰ অ'পেন কৰি আপুনি NSDL KYC.in লিখি চাৰ্চ কৰিব আৰু প্ৰথম লিংকটোত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এই ৱেবছাইটটো এনেকৈ অ'পেন হৈ যাব আৰু ইয়াৰ লিংক মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিছোঁ। এইটো ৱেবছাইটত যদি আপোনাৰ ID পাছৱাৰ্ড ক্ৰিয়েট কৰা আছে, তেতিয়াহ'লে আপুনি লগইন কৰিব। যদি আপোনাৰ ID পাছৱাৰ্ড নাই, তেতিয়াহ'লে আপুনি ৰেজিষ্টাৰত ক্লিক কৰি আপুনি আপোনাৰ পাৰ্চনেল ডিটেইলছ এণ্টাৰ কৰিব আৰু ৰিটেইলাৰ ID আপুনি ৰেজিষ্টাৰ কৰি ল'ব। মাত্ৰ 49 টকাত আপুনি ৰিটেইলাৰ ID লাভ কৰিব। মোৰ অলৰেডি ID আছে, মই লগইন কৰিছোঁ। লগইন কৰি মই আপোনাক হেৰাই যোৱা পান কাৰ্ড নাম্বাৰ ফাইণ্ড কৰি দেখাই আছোঁ। তো ইয়াত বহুতকেইটা ছাৰ্ভিচ আছে, আপুনি গোটেইকেইটা ছাৰ্ভিচ চাই ল'ব পাৰে। আৰু পান কাৰ্ড নাম্বাৰ উলিয়াবৰ বাবে আপুনি লষ্ট পান ফাইণ্ডত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপুনি প্ৰথমে ছাৰ্ভিচটো এক্টিভ কৰিব লাগিব। আপুনি এক্টিভ দি ছাৰ্ভিচত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ ছাৰ্ভিচটো এক্টিভ হৈ যাব আৰু লগে লগে ইণ্টাৰ আধাৰ নাম্বাৰ ইয়াত এটা বক্স আপুনি দেখিবলৈ পাব। ইয়াত আপুনি আপোনাৰ আধাৰ কাৰ্ড নাম্বাৰ এণ্টাৰ কৰিব আৰু আপুনি ছাবমিটত ক্লিক কৰিব। ছাবমিটত ক্লিক কৰাৰ লগে লগে অলপ সময় ৱেইট কৰিব। লগে লগে আপোনাৰ তলত পান নাম্বাৰটো এনেকৈ আহি যাব। ইয়াত পান নাম্বাৰটো হাইড কৰা থাকিব। আপুনি ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ পান কাৰ্ড নাম্বাৰটো শ্ব' কৰিব আৰু এই পান কাৰ্ড নাম্বাৰটোৰে আপুনি আপোনাৰ পান কাৰ্ড এখন ৰিপ্ৰিণ্ট কৰিব পাৰিব। তো এইটো ভিডিঅ' সম্পূৰ্ণ শেষলৈকে চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ।